মাজুলী বাসীৰ বাবে ভাল খবৰ। ভূ ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি। মাজুলী যাৰ আছে বিশ্ব দৰবাৰত এক পৃথক পৰিচয়। বিশ্বৰ বৃহৎ নদীদ্বীপটো চাবলৈ প্ৰতি বছৰে ভিৰ কৰে দেশী বিদেশী পৰ্যটকে। সংস্কৃতিৰ বৰঘৰ মাজুলীলৈ আহিলে পোৱা যায় এক পৃথক মাদকতা। প্ৰকৃতিৰ বিনন্দীয়া ৰূপ সমান্তৰালভাৱে আধ্যাত্মিক পৰিৱেশ সদায়ে বিৰাজমান হৈ থাকে মাজুলীত। খোল তাল দবা শংখৰ মাতত মুখৰিত হৈ থাকে মাজুলীৰ আকাশ বতাহ। পালনাম ভাওনা সমাৰোহ দিনকেইটাৰ কথাই সুকীয়া, কিন্তু ইয়াৰ বিপৰীতে বানপানী গৰাখহনীয়াকে ধৰি এশ এবুৰী সমস্যাত জৰ্জৰিত মাজুলী। তাৰ মাজতেই এই খবৰে আনিছে নিৰাশাৰ মাজতো আশাৰ বতৰা। জিএছআই নে ইছকো এক জিও হেৰিটেজ চাইট মানকে এপ্লাই কি হে উই উইল বি গেটিং দেট ফ্ৰম আৱাৰ মিনিষ্ট্ৰি ফাইল হে উদৰ সো ইফ ইট গেট দ্য এপ্ৰুভাল তো ডেভেলপমেণ্ট কা কাম পে মাজুলী কা এই কাম ইসি প্রয়াস কে লিয়ে হাম লোক আবি ইয়ে কলেজ মে আয়া হ্যায়। মাজুলীর ভৌগোলিক ঐতিহ্যক সংরক্ষিত আর সুরক্ষিত করার প্রয়াস ভারত সরকারের ভূতত্ত্ব মন্ত্রণালয়ের। ইতিমধ্যে মাজুলীর বিভিন্ন স্থানত ভারত সরকারের ভূতত্ত্ব মন্ত্রণালয়ের প্রতিনিধিয়ে জরিপ চলাইছে। মাজুলীর ভৌগোলিক সুরক্ষার দায়িত্ব লোব কেন্দ্রয়। মাজুলীক ভূ ঐতিহ্য ক্ষেত্র হিসাবে ঘোষণা করার মাজুলীবাসীৰ মাজত বইছে আনন্দৰ বন্যা। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।